অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই ললে শপত। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ বিজয় বিষ্ণৱে কৰোৱালে শপত বাক্য পাঠ। मैं लक्ष्मण प्रसाद आचार्य ईश्वर की शपथ लेता हूँ कि मैं श्रद्धा पूर्वक असम के राज्यपाल का कार्य पालन करूंगा तथा अपनी पूरी योग्यता से संविधान और विधि का परिरक्षण संरक्षण और प्रतिरक्षण करूंगा और मैं असम की जनता की सेवा और कल्याण में निरत रहूंगा। অসমৰ 32 সংখ্যক ৰাজ্যপাল হিচাপে আজিৰে পৰা দায়িত্ব ললে লক্ষ্মণ প্ৰসাদ আচাৰ্যই। উল্লেখযোগ্য, অসমৰ লগতে মণিপুৰৰ ৰাজ্যপাল হিচাপেও লক্ষ্মণ প্ৰসাদ আচাৰ্যক দিয়া হৈছে অতিৰিক্ত দায়িত্ব। পূৰ্বে ছিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ গ্ৰহণ কৰি আছিল লক্ষ্মণ প্ৰসাদ আচাৰ্যই। আৰএছএছ তথা বিজেপি দল উভয়ৰে প্ৰাক্তন সদস্য আচাৰ্য উত্তৰ প্ৰদেশৰ সংসদীয় পৰিষদৰো গুৰুত্বপূৰ্ণ অংশ আছিল। সোমবাৰে অসমত আহি উপস্থিত হোৱা লক্ষ্মণ প্ৰসাদ আচাৰ্যক আদৰণি জনোৱাৰ পিছতেই মঙলবাৰে তেওঁক ৰাজ্যৰ দায়িত্ব অৰ্পণ কৰা হয়। বুধবাৰৰ এই শপত গ্ৰহণ অনুষ্ঠানত অংশ ললে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো। মুখ্যমন্ত্ৰীৰ লগতে শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিল বিভিন্ন দপ্তৰৰ মন্ত্ৰী তথা বিষয়ববীয়াসকল। আনহাতে অসমৰ বিদায়ী ৰাজ্যপাল গোলাপচন্দ কটাৰীয়াক পঞ্জাৱৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ লগতে কেন্দ্ৰীয় শাসিত অঞ্চল চণ্ডীগড়ৰ প্ৰশাসক হিচাপেও নিযুক্তি দিয়া হৈছে। মঙলবাৰে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই দায়িত্ব গ্ৰহণ কৰাৰ লগে লগে নিজৰ কৰ্তব্যত নিযুক্ত হ'বলৈ অসমৰ পৰা বিদায় গ্ৰহণ কৰে গোলাপচন্দ কটাৰীয়াই। ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই ললে শপত। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ বিজয় বিষ্ণৱে কৰোৱালে শপত বাক্য পাঠ। মই লক্ষ্মণ প্ৰসাদ আচাৰ্য ঈশ্বৰ কি শপত লেতা হু কি মই শ্ৰদ্ধা পূৰ্বক অসম কে ৰাজ্যপাল কা কাৰ্য পালন কৰুঙ্গা তথা আপুনি পূৰি যোগ্যতা সে সংবিধান और विधि का परिरक्षण संरक्षण और प्रतिरक्षण करूंगा और मैं असम की जनता की सेवा और कल्याण में निरत रहूंगा। অসমৰ 32 সংখ্যক ৰাজ্যপাল হিচাপে আজিৰে পৰা দায়িত্ব ললে লক্ষ্মণ প্ৰসাদ আচাৰ্যই। উল্লেখযোগ্য, অসমৰ লগতে মণিপুৰৰ ৰাজ্যপাল হিচাপেও লক্ষ্মণ প্ৰসাদ আচাৰ্যক দিয়া হৈছে অতিৰিক্ত দায়িত্ব। পূৰ্বে ছিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ গ্ৰহণ কৰি আছিল লক্ষ্মণ প্ৰসাদ আচাৰ্যই। আৰএছএছ তথা বিজেপি দল উভয়ৰে প্ৰাক্তন সদস্য আচাৰ্য উত্তৰ প্ৰদেশৰ সংসদীয় পৰিষদৰো গুৰুত্বপূৰ্ণ অংশ আছিল। সোমবাৰে অসমত আহি উপস্থিত হোৱা লক্ষ্মণ প্ৰসাদ আচাৰ্যক আদৰণি জনোৱাৰ পিছতেই মঙলবাৰে তেওঁক ৰাজ্যৰ দায়িত্ব অৰ্পণ কৰা হয়। বুধবাৰৰ এই শপত গ্ৰহণ অনুষ্ঠানত অংশ ললে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো। মুখ্যমন্ত্ৰীৰ লগতে শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিল বিভিন্ন দপ্তৰৰ মন্ত্ৰী তথা বিষয়ববীয়াসকল। আনহাতে অসমৰ বিদায়ী ৰাজ্যপাল গোলাপচন্দ কটাৰীয়াক পঞ্জাৱৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ লগতে কেন্দ্ৰীয় শাসিত অঞ্চল চণ্ডীগড়ৰ প্ৰশাসক হিচাপেও নিযুক্তি দিয়া হৈছে। মঙলবাৰে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই দায়িত্ব গ্ৰহণ কৰাৰ লগে লগে নিজৰ কৰ্তব্যত নিযুক্ত হ'বলৈ অসমৰ পৰা বিদায় গ্ৰহণ কৰে গোলাপচন্দ কটাৰীয়াই। ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।